নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোক আটাইৰে ভাল। আপোনালোক হয়তো বহুতেই ভাৰত চৰকাৰৰ এটা কাৰ্যসূচী এক ভাৰত শ্ৰেষ্ঠ ভাৰতৰ কথা শুনিছে। 2015 চনৰ 31 অক্টোবৰ তাৰিখ, সেইদিনা আছিল চৰ্দাৰ বল্লভভাই পেটেলৰ জন্মদিন, আৰু তেওঁৰ জন্মদিনৰ স্মৃতিত উদযাপন কৰা হৈছিলে ৰাষ্ট্ৰীয় একতা দিৱস। আৰু সেইদিনাই ভাৰতৰ প্ৰধানমন্ত্ৰী মাননীয় নৰেন্দ্ৰ মোদীয়ে এই ধাৰণাটো শ্বেয়াৰ কৰিছিল। এক ভাৰত শ্ৰেষ্ঠ ভাৰত কাৰ্যসূচীৰ মূল লক্ষ্য হৈছে ভাৰতৰ বিভিন্ন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলসমূহৰ মাজত বন্ধুত্বপূৰ্ণ সম্পৰ্ক আৰু পৰস্পৰ যি সমন্বয়, এই সমন্বয় বৃদ্ধি কৰা। এই কাৰ্যসূচীৰ জৰিয়তে ভাৰতৰ বিভিন্ন ৰাজ্যসমূহৰ মাজত ভাষা শিক্ষা, সংস্কৃতি, পৰম্পৰা, সংগীত, পৰ্যটন, ক্ৰীড়া আৰু খাদ্যাভ্যাস আদিৰ দৰে বিভিন্ন ক্ষেত্ৰত এক স্থায়ী আৰু গাঁথনিগত সাংস্কৃতিক সংযোগক প্ৰসাৰিত কৰাৰ বাবে কাৰ্যকলাপ চলোৱা হৈছিলে। ভাৰতবৰ্ষ এখন বিশাল দেশ, ইয়াত বিভিন্ন ভাষা ভাষীৰ লোক বাস কৰে। আমাৰ সকলোৰে ভাষা, ধৰ্ম, সংস্কৃতি, ৰীতি নীতি বা খাদ্যাভ্যাস বেলেগ বেলেগ। তাৰ পিছতো আমি এক পৰিয়ালৰ দৰে বাস কৰি আহিছোঁ। আমি সকলো বেলেগ বেলেগ হ'লেও আমাৰ মাজত এক গুৰুত্বপূৰ্ণ মিল আছে, আৰু সেয়ে ভাৰতক কোৱা হয় বৈচিত্ৰ্যৰ মাজত ঐক্য। অৰ্থাৎ আমি বিভিন্ন ঠাই বা বিভিন্ন পটভূমিৰ হ'লেও আমি এটা ডাঙৰ দলৰ দৰে। আজিকালি বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ উন্নয়নৰ লগে লগে সমগ্ৰ পৃথিৱী ওচৰ চাপি আহিছে। দূৰৈত থকা মানুহৰ লগত ছেকেণ্ডতে আমি কথা পাতিব পাৰোঁ, ভিডিঅ' কল কৰিব পাৰোঁ, বা বহুত দূৰৰ ঠাইতো আমি ঘণ্টাতে গৈ পাওঁ। আমি বিভিন্ন ঠাইৰ মানুহৰ লগত কথা পাতিব পাৰোঁ, আৰু এই ক্ষেত্ৰত যদি আমি ইজনে আনজনৰ ভাষা বা সংস্কৃতি বুজি পাওঁ, তেতিয়া আমাৰ মাজত যি বন্ধুত্ব আৰু বেছি মজবুত হ'ব। আমাৰ মানুহৰ মাজত যদি ঘনিষ্ঠতা বাঢ়ে, ৰাজ্যসমূহৰ মাজতো সম্পৰ্ক আৰু গভীৰ হ'ব, আৰু তেনে ক্ষেত্ৰত আমাৰ দেশ আৰু বেছি শক্তিশালী হ'ব। আমাৰ দেশৰ সাংস্কৃতিক বৈচিত্ৰ্য এক বিশেষ উপহাৰৰ দৰে, আৰু আমি ইজনে সিজনক ভালদৰে চিনি পাই ইয়াক উদযাপন কৰা উচিত। আমি সকলোৱে অনুভৱ কৰা উচিত যে আমি যিকোনো ঠাইৰ পৰাই নহওঁ কিয়, আমি আটাইয়ে লগ লাগি এই বৃহৎ ভাৰতীয় পৰিয়ালটো গঠন কৰিছোঁ। চৰকাৰৰ এই কাৰ্যসূচী যদি সফল হয়, তেতিয়া আমাৰ মাজত যি সৰু সুৰা বিভেদ আছে সেইবোৰ দূৰ হ'ব। আমাৰ মাজত ভাতৃত্ববোধ বাঢ়িলে, উত্তৰ পূৰ্বাঞ্চলৰ লোক যদি দিল্লী, মুম্বাই বা ভাৰতৰ অন্য চহৰত থাকে, তাত বহিৰাগত যেন অনুভৱ নকৰে, বা বিহাৰৰ এজন লোকে কেৰেলাত গৈ বাহিৰৰ ঠাইৰ পৰা আহিছে বুলি ফিল নকৰে। যা কি নহওক, এই কাৰ্যসূচীত দুখন ৰাজ্যৰ মাজত পাৰস্পৰিক সম্পৰ্ক বৃদ্ধি কৰিবলৈ দুখনকৈ ৰাজ্য ঠিক কৰা হৈছিলে। উদাহৰণস্বৰূপে অসম আৰু ৰাজস্থান। অসম আৰু ৰাজস্থানৰ মাজত সম্পৰ্ক বৃদ্ধি কৰিবলৈ বিভিন্ন ধৰণৰ কাৰ্যকলাপ বা আলোচনা বিলোচনা কৰা হ'ব। আজি কিছুদিন আগত এক ভাৰত শ্ৰেষ্ঠ ভাৰত সন্দৰ্ভত এখন নটিচ দেখিছিলোঁ, য'ত অসম আৰু ৰাজস্থানৰ বিভিন্ন কাৰ্যকলাপৰ কথা উল্লেখ আছিলে। তাৰ ভিতৰত এটা কাৰ্যসূচী আছিলে, ডিছকাশ্যন অন কমন এণ্ড আনকমন ফুড হেবিটছ এণ্ড হাউ দ্য ফুড হেবিটছ চেঞ্জেছ একৰ্ডিং টু দ্য ক্লাইমেট। উদাহৰণস্বৰূপে ৰাজস্থান এখন মৰুভূমিৰ ৰাজ্য, য'ত বৰষুণৰ পৰিমাণ খুব কম, সেয়ে তাত যিবোৰ খাদ্য বা তাত যিবোৰ শস্যৰ খেতি কৰা হয় সেইবোৰত খুব কম পানীৰ প্ৰয়োজন। আকৌ আমাৰ অসমত ধান খেতি কৰা হয়, য'ত বহুত বেছি পানীৰ প্ৰয়োজন, কাৰণ অসমত বৰষুণ বহুত হয়। এতিয়া এই খাদ্যাভ্যাস কি হয়? খাদ্যাভ্যাসৰ অৰ্থ হ'ল কোনো ব্যক্তি বা মানুহে দৈনন্দিন জীৱনত অনুসৰণ কৰা খাদ্য গ্ৰহণৰ যি নিয়মীয়া পদ্ধতি বা আৰ্হি। মানুহে খোৱা খাদ্যৰ প্ৰকাৰ বা তেওঁলোকে কেনেকৈ প্ৰস্তুত কৰে বা তেওঁলোকে কেতিয়া খায় বা কি খায় বা তেওঁলোকে বাছি লোৱা অংশৰ আকাৰ, এই গোটেইখিনি কথা খাদ্যাভ্যাসে সামৰি লয়। খাদ্যাভ্যাসে আমাৰ স্বাস্থ্যৰ ওপৰত যথেষ্টখিনি প্ৰভাৱ পেলায়। সুষম আৰু পুষ্টিকৰ খাদ্য গ্ৰহণ কৰিলে আমাৰ শৰীৰ বৃদ্ধি হ'ব, আমি শক্তি পাম, বা আমাৰ স্বাস্থ্যৰ বাবে প্ৰয়োজনীয় আটাইখিনি উপাদান তাৰ পৰা পোৱা যায়। খাদ্যাভ্যাস এজন ব্যক্তিৰ কালচাৰেল যি আইডেণ্টিটি, তাৰ এটা গুৰুত্বপূৰ্ণ অংশ। কিছুমান পৰম্পৰাগত খাদ্য আছে যিবোৰ প্ৰজন্মৰ পিছত প্ৰজন্ম ধৰি চলি আহিছে। উদাহৰণস্বৰূপে আমাৰ লাড়ু পিঠাৰ কথা ক'ব পাৰোঁ। আমাৰ অসমত বিভিন্ন বিহু পূজা, বিভিন্ন উৎসৱ পাৰ্বণত এই লাড়ু পিঠা বহুত বছৰ ধৰি চলি আহি আছে। তাৰোপৰি এনভাইৰনমেণ্টেল ইম্পেক্ট, আমি যি খাদ্য খাওঁ পৰিৱেশৰ ওপৰতো প্ৰভাৱ পৰে তাৰ পৰা। এতিয়া বহনক্ষম খাদ্যাভ্যাসে আমাৰ পৰিৱেশত যথেষ্টখিনি এটা সুস্থ প্ৰভাৱ পেলায়। এতিয়া খাদ্যাভ্যাসৰ ওপৰত প্ৰভাৱ পেলোৱা বহুত কাৰক আছে, তাৰ ভিতৰত হ'ল কালচাৰ আৰু ট্ৰেডিশ্যন। এতিয়া কি কি খাদ্যক স্বাভাৱিক বা খাবলৈ গ্ৰহণযোগ্য বুলি গণ্য কৰা হয়, সেইটো গঢ় দিয়াত সাংস্কৃতিক পটভূমি আৰু পৰম্পৰাই উল্লেখযোগ্য ভূমিকা গ্ৰহণ কৰে। বিভিন্ন সংস্কৃতিৰ নিজস্ব কিছুমান খাদ্য অভ্যাস আছে আৰু সেইটো হিচাপেই চলি আহিছে। তাৰপিছত জিঅ'গ্ৰাফি এণ্ড ক্লাইমেট, কোনো এটা অঞ্চলৰ অৱস্থান আৰু জলবায়ুৱে সেই ঠাইৰ খাদ্যৰ ওপৰত যথেষ্টখিনি প্ৰভাৱ পেলায়। উদাহৰণস্বৰূপে উপকূলীয় অঞ্চল যেনে গোৱা বা চেন্নাইৰ নিচিনা ঠাইত সাগৰীয় খাদ্য সহজে পোৱা যায়, আকৌ আমাৰ অসমৰ নিচিনা ঠাইত সাগৰীয় খাদ্য পোৱা নাযায়। অসমত যিহেতু বৰষুণ বেছি হয়, তো বৰষুণত হোৱা যিবোৰ শস্য তেনেকুৱা ধৰণৰ খাদ্য আমাৰ ইয়াত বেছি পোৱা যায়। উদাহৰণস্বৰূপে আমি ভাতৰ কথা ক'ব পাৰোঁ, আমাৰ মানুহখিনি বেছিখিনি ভাতৰ ওপৰত নিৰ্ভৰশীল। ফেমিলি এণ্ড ফ্ৰেণ্ডছ ইনফ্লুৱেঞ্চ, এতিয়া এটা পৰিয়ালৰ সদস্যসকল বা বন্ধু বান্ধৱীয়ে যথেষ্টখিনি প্ৰভাৱ পেলায় আমাৰ খাদ্যৰ অভ্যাসৰ ওপৰত। উদাহৰণস্বৰূপে যদি আমাৰ পৰিয়ালৰ আটাইয়ে স্পাইচি ফুড বেছি ভাল পায়, তেতিয়া অট'মেটিকেলি আমাৰো এটা ৰুচি গঢ়ি তুলিব পাৰে, আমাৰো এটা সেই খাদ্যৰ প্ৰতি ৰুচি গঢ়ি উঠে। তাৰপিছত আহে মিডিয়া এণ্ড এডভাৰ্টাইজমেণ্ট, খাদ্যৰ বিজ্ঞাপন আৰু সংবাদ মাধ্যমে আমাৰ খোৱা বস্তুৰ ওপৰত যথেষ্টখিনি প্ৰভাৱ পেলায়।
এতিয়া যেতিয়া আমি ফাস্টফুড বা জাংক ফুডৰ কিছুমান এড দেখোঁ বা কোল্ড ড্ৰিংকছৰ আমি এড দেখোঁ, এইবোৰ আমাৰ খাবলৈ মন যায় বা সেইটোৰ ওপৰত আমি ইনফ্লুয়েঞ্চ হওঁ। তাৰপিছত হেলথ এণ্ড ডায়েট, কেতিয়াবা কিছুমান মানুহৰ স্বাস্থ্যজনিত কাৰণতো খাদ্যৰ ওপৰত প্ৰতিবন্ধতা আহে, যেনে এতিয়া ডায়েবেটিছ ৰোগী এজনে চেনি থকা খাদ্য গ্ৰহণ কৰিব নোৱাৰে, বা যোনে শৰীৰ চৰ্চা কৰে বা বডি বিল্ডিং কৰে তেনেলোকে তেওঁলোকৰ খাদ্যত প্ৰটিনজাতীয় খাদ্য বেছি গ্ৰহণ কৰে। তাৰপিছত ফাইনেন্সিয়েল কণ্ডিশ্যন, এজন মানুহৰ ফাইনেন্সিয়েল কণ্ডিশ্যনেও তেওঁৰ খাদ্যৰ ওপৰত প্ৰভাৱ পেলায়। এতিয়া কিছুমান খাদ্য বহুত দামী থাকে, যেনে কিছুমান ফ্ৰুটছ থাকে বহুত বেছি দাম। এতিয়া এজন মানুহে কিমান ইনকাম কৰে তাৰ ওপৰত ডিপেণ্ড কৰে তেওঁ কেনেকুৱা ধৰণৰ খাদ্য খাব। যদি তেওঁৰ ইনকাম কম হয় তেওঁ এটা সুলভ বিকল্প বাছি ল'ব পাৰে। এতিয়া আমি যদি এই দুখন ৰাজ্য অসম আৰু ৰাজস্থানৰ খাদ্যভ্যাসৰ ওপৰত আমি তুলনা কৰিবলৈ যাওঁ, আমি দেখিবলৈ পাওঁ যে অসমৰ সাধাৰণ যি খাদ্যভ্যাস তাৰ ভিতৰত আহে চাউল। অসমৰ প্ৰধান খাদ্য হ'ল চাউল। চাউল ভিত্তিক খাদ্যবোৰ অসমত ব্যৱহাৰ কৰা হয়, অসমৰ প্ৰতিটো আহাৰতে ইয়াক অন্তৰ্ভুক্ত কৰা হয়। তাৰোপৰি অসমত মাছ মাংসৰ ব্যৱহাৰ কৰা হয়, কাৰণ অসমত বৰষুণ বেছি, সেইকাৰণে অসমত নদ নদী জলাশয় বহুত আছে, যাৰ পৰা অসমত মাছৰ পৰিমাণ বহুত বেছি, যাৰ বাবে অসমত মাছৰ ব্যৱহাৰ কৰা হয়। ঠিক তেনেদৰে অসমত মাংসৰো ব্যৱহাৰ কৰা হয়। তাৰোপৰি অসমত যিহেতু বৰষুণ বেছি হয়, যাৰ বাবে অসমত বিভিন্ন ধৰণৰ সেউজীয়া শাক পাচলিৰ উৎপাদন হয়, যেনে লাই শাক, পালেং শাক, কচু, মেথি বা বেম্বু চুট, এনেকুৱা ধৰণৰ বিভিন্ন সেউজীয়া শাক পাচলি অসমৰ খাদ্যভ্যাসৰ এক অবিচ্ছেদ্য অংগ। তাৰোপৰি অসমৰ চাহ গোটেই পৃথিৱীৰ ভিতৰতে বিখ্যাত, আৰু চাহ অসমৰ মানুহৰ এক দৈনন্দিন জীৱনৰ এক অবিচ্ছেদ্য অংশ হৈ পৰিছে। আৰু অসমৰ মানুহে দিনটোৰ বেছিভাগ সময়তে চাহ সেৱন কৰে, আৰু মছলাৰ ব্যৱহাৰ অসমত খুব কম হয়। অসমত সৰিয়হৰ গুটি, মেথি গুটি, জিৰা আদি ব্যৱহাৰ হয় যদিও অলপ কম হয়। এতিয়া অসমত দুগ্ধজাতীয় সামগ্ৰীৰ ব্যৱহাৰ খুব সীমিত। অসমত বাকী ৰাজ্যৰ তুলনাত অসমত মানুহে গাখীৰৰ ব্যৱহাৰ কৰে, কিন্তু বাকী ৰাজ্যৰ তুলনাত অসমত পনীৰ বা ঘিজাতীয় সামগ্ৰীৰ ব্যৱহাৰ অলপ কম হয়। আৰু অসমত তুলনামূলকভাৱে কম স্পাইচি ব্যৱহাৰ কৰা হয়, আৰু খানাবোৰ স্পাইচি অলপ কম থাকে, মছলা অলপ কমকৈ ব্যৱহাৰ কৰে। এতিয়া আমি যদি ৰাজস্থানৰ কথা চাবলৈ যাওঁ, এই গোটেই খাদ্যভ্যাসটো পৰিৱেশৰ ওপৰত ডিপেণ্ড কৰে, গোটেই জলবায়ুৰ ওপৰত ডিপেণ্ড কৰে। এই ৰাজস্থানৰ যিটো জলবায়ু শুকান, তাৰ বাবে খৰাং প্ৰতিৰোধী যিবোৰ শস্য যেনে বাজৰা বা বিভিন্ন প্ৰকাৰৰ দালি, তাৰ ওপৰত ইয়াৰ মূল খাদ্য নিৰ্ভৰ কৰে। আকৌ ৰাজস্থানৰ বেছিভাগ মানুহ নিৰামিষ ভোজী, কাৰণ তাত মাছৰ ব্যৱহাৰ অলপ কম হয়, কাৰণ তাত বৰষুণ যিহেতু নাই মাছৰ পৰিমাণো কম, সেইটো বাবে হয়তো তাত মানুহে মাছৰ ব্যৱহাৰ কম হয়, কম বেছি পৰিমাণে হয় কিন্তু বহুত কম পৰিমাণে হয়। তাৰোপৰি ৰাজস্থানৰ মানুহে সংৰক্ষিত খাদ্য ব্যৱহাৰ কৰে, কাৰণ তাত যিহেতু পানীৰ পৰিমাণ কম, তাত যিবিলাক সংৰক্ষণ কৰি থ'ব পৰা শুকান খাদ্য আছে তেনেকুৱা ধৰণৰ খাদ্যৰ ব্যৱহাৰ বেছি কৰে, যেনে কেৰ চাংৰি বা গট্টেকি চব্জি, এনেকুৱা ধৰণৰ খাদ্য তাত ব্যৱহাৰ কৰা হয়। আৰু গাখীৰ বা দুগ্ধজাতীয় যি খাদ্য, এই খাদ্যৰ খুব ব্যৱহাৰ কৰা হয় ৰাজস্থানত। ঘি আৰু মাখনৰ দৰে সামগ্ৰী ৰাজস্থানৰ খাদ্যৰ এক অবিচ্ছেদ্য অংগ। আৰু এই শুকান পৰিৱেশত এই গাখীৰ বা দুগ্ধজাতীয় যি সামগ্ৰীবোৰ, এই সামগ্ৰীবোৰে তাত এক ভাল পুষ্টি প্ৰদান কৰে। ৰাজস্থানত সেউজীয়া শাক পাচলিৰ খুব কম ব্যৱহাৰ হয়, কাৰণ যিহেতু তাত পানীৰ অভাৱ, তাত এনেকুৱা ধৰণৰ সতেজ শাক পাচলি খুব কমেই পোৱা যায়, সেইবাবে ইয়াত সেউজীয়া শাক পাচলিৰ ব্যৱহাৰ খুব কম হয়। এতিয়া আমি এই গোটেইখিনি কথাৰ পৰা গম পোৱা যায় যে এখন ৰাজ্যত বা এখন ঠাইৰ যি খাদ্যভ্যাস বা এটা কমিউনিটিৰ যি খাদ্যভ্যাস, এই গোটেই কথাখিনি কিন্তু জলবায়ুৰ ওপৰত যথেষ্টখিনি নিৰ্ভৰ কৰে। আৰু বহুত বাকী ফেক্টৰ আছে, কিন্তু প্ৰধানকৈ চাবলৈ গ'লে জলবায়ুৰ ওপৰত ই যথেষ্টখিনি নিৰ্ভৰ কৰে। এতিয়া আজিলৈ ইমানখিনি আছিলে। আমি আশা কৰিম চৰকাৰৰ যিটো পদক্ষেপ এক ভাৰত শ্ৰেষ্ঠ ভাৰতৰ ওপৰত, ই সফল হওক, আমাৰ নিজৰ দেশৰ বাকী ৰাজ্যসমূহ সকলোৰে মাজত এক ভাতৃত্ববোধ সম্পৰ্ক আৰু বেছি ভাল হওক, অলৰেডি আমাৰ মাজত এটা ঐক্যবোধ আছে, আৰু উন্নত হওক। এই ক্ষেত্ৰত আমি আশা কৰিম যে এই যিটো পদক্ষেপ লৈছে ই সফল হওক। আজিলৈ ইমানখিনি আছিলে। যদি ভিডিঅ'টো ভাল পাইছে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব। আকৌ লগ পাম এক নতুন বিষয়ৰ ভিডিঅ'ৰ সৈতে। ধন্যবাদ।